এইটো এটা আনবক্সিং কৰো ৰাতিপুৱা এনেকুৱা বস্তু খাব লাগে বোলে মমিটা খাইছে কালাৰটো মজাই লাগিছে অমিতাটো খালি পনীয়া বৰষুণ বতৰ পনীয়া যিহেতু বাৰিছ দি আছে বাৰু বৰষুণ দি আছে দেখিছেই হেল্ল' ফ্ৰেণ্ডছ আজি আকৌ ভালে কেইদিনৰ পাছত আপোনালোকৰ ওচৰত লগ পাইছোঁ তো আজি চানডে মানে এটা চিম্পলি ব্লগ এটা আপোনালোকৰ ওচৰত শ্বেয়াৰ কৰিব বিচাৰিছোঁ মানে কি হ'ল এতিয়া মানে আমাৰ ইয়াত চানডেত যিসকলে মোৰ মানে ভিডিঅ' চাই থাকে গম পায় যে বজাৰ হাট হয় বজাৰৰ পৰা আহিলোঁ আহি মেলি কেনে এতিয়া আৰু ভাত চাত খোৱা নাই ৰাতিপুৱাতে কিবাকিবি অকণমান চাপানি তাপানি খালোঁ খাই মেলি কেনে এতিয়া ভাত খাম আৰু ভাত খাই মেলি কেনে তো আৰু আপোনালোকৰ এইফালে চাওক মোৰ গ্ৰীণ স্কিন এখন মোৰ মানে অলপ মানে কেতিয়াবা আজি হ'ল ভালেকেইদিন হ'ল গ্ৰীণ স্কিন এখন কিনি থৈছিলোঁ মানে অলপ কিবা গ্ৰীণ স্কিনত বোলে বেকগ্ৰাউণ্ড কিবা হেৰি কৰিব পাৰি বুলি কেনে কয় যে কিবা লগাব পাৰি বুলি কেনে ফটো চটো লগাব পাৰি সেইকাৰণে গ্ৰীণ স্কিন এখন কিনিছিলোঁ এইখন এতিয়া বিচনা চাদৰ বনি গৈছে বুলি ক'ব পাৰি ইয়াত মানে এতিয়া আমাৰ এই শুনে মুটিলে হাগিলে ইয়াত মানে এই পৰা হয় এনেকুৱা টাইপৰ হৈ গৈছে কি ক'বা আৰু এইফালে এটা এইয়া এই এই কি হৈছে আপোনালোকে চাব এতিয়া মানে খাইছোঁ এনেকুৱাকৈ হৈ আছে ইয়াত গ্ৰীণ স্কিন মানে মোৰ গ্ৰীণ স্কিন ভাগে কাম নাইকিয়া হৈ গ'ল এতিয়া আমাৰ বেটা এই বেটা বেটা এই বেটা আহিবি আহ আঙুলি নেখায় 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 এইফালে চাওক আমাৰ বেটা মাথাৰ ওপৰত উঠি আছে এটা হাতে ধৰি আছোঁ যেনে তেনে এই লছ নহবি দেই জানে এনেকুৱা সময় হ'লে ল'ৰাবোৰে বা ছোৱালীবোৰে বেয়া জঁপিয়াই যিটো জাপ দিয়ে নহয় ধৰিবলৈ টান এই বেটা ভালকৈ দেই এইটো কুকু কুকু এইটো চা এইটো কোন হয় এইটো কোন হয় আজি বজাৰৰ পৰা আনিলোঁ ফিছ আমি মই আমি বিশেষকৈ ফিছে খাওঁ বা ব্ৰইলাৰ খাওঁ ব্ৰইলাৰটো কমকৈ খাওঁ ফিছটো খাওঁ মাছ বাকী ইয়াত দাইল বনাই আছে যিহেতু আমি দেওবাৰ হ'লে ৰাতিপুৱা সময়ত মানে ভাত চাত নেখাওঁৱেই টোটেলি এটাই খানা হয় বজাৰ চজাৰ পৰা আহি কিনে বাৰটা এঘাৰটা বাৰটাত বাজি যায় তেতিয়ালৈকে খোৱা হয় তো বাকী আকৌ পাছবেলা হয়তো খোৱা নহয় কিছুমানে ভোক লাগিলে খাই দিয়ে আৰু এই ৰান্ধনিটো বনাই আছে সম্পূৰ্ণ এতিয়া খানাটো বনাই আছে কেতিয়া দিয়ে আমাক খাবলৈ এইয়া মাছ বনাই থকা হৈছে বৰ্তমান ধুনীয়াকৈ আজি মাছৰ লগতে ভাতটো খাব লাগিব আৰু ফ্ৰেণ্ডছ আমি মানে বেলেগ জেগালৈ আহিছিলোঁ এই তাকে এতিয়া আমি বাইকখন এইফালে দলংখন বনাই আছে এইফালে বাইকখন নমাই দিবলগীয়া হ'ল এয়া পানী পূৰা বৈ আছে এয়া মই দেখাইছোঁ আপোনালোকৰ বেক কেমেৰাত এইয়া পানী চাওক পূৰা চফা চফা পানী একদম ভৰি দেখি পাইছে কিবা মানে ক'ৰবাৰ অকণমান বাহিৰৰ জেগা যেনেহে লাগিছে আৰু দেই ফিলিং একদম মোৰ জেবিয়েল ওলাই দুবিয়া দিনি এইফালে পুল এটা বনি আছে মানে সেইফালে আৰু এইফালে ছাইডত আছে ইটা ভাটা এটা এইটো আপোনালোকে দেখিছে জুম কৰি দেখাইছোঁ মই এইটো ইটা ভাটা হেৰি এটা এয়া পানী সোঁত চাওক এই মাছে উজাইছে নে কি জানো এইয়া এইডোখৰ মানে জকাই বুলি কয় টিমনা এৰিয়া পৰে তো আমি এফালে গৈ আছোঁ অলপ বেলেগ বিশেষ কাম এটাৰ কাৰণে
So, আপোনালোকে সাই থাকক আৰু কিমান দূৰ যাব পাৰো আৰু আপোনালোক কিমান দেখাও পাৰো আজি অকমান দেখাই দিছো আমাৰ এৰিয়া আমাৰ ইয়াৰ এৰিয়াটো অলপ আপোনালোক দেখাইছো আপোনালোকে সাই থাকক নমাইদিও নে হে আগৰ আছৰু এটো হয় জানো এটো কি নামো হয় জানো এটো বহুত ঠাং পাওঁনে এই আৰু পানি চাওক কেনেকে বই আছে এইটো বগা পানী পুৰা হৈ আছে এয়া পুৰা ৱাটাৰফল লোকেল ৱাটাৰফল